I can't find my way back to you. Until you make amends with the demons you've been through. And I can't regret leaving you alone. Until you find your way back home. বন্ধু সকল স্বাগতম জানাইছো অনুরাগ ভিডিওত। আজি আপোনালোকক মই লৈ আহিছো গুৱাহাটীৰ সিক্স মাইলৰ গণেশ মন্দিৰৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈ থকা অসম চৰকাৰৰ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ দ্বাৰা অনুষ্ঠিত স্বৰাজ মেলালৈ। গতিকে বন্ধুসকল বলকচোন স্বৰাজ মেলত কি আছে, কি দেখিবলৈ পাম, গোটেইখিনি আপোনালোকক দেখুৱাম। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া বিভিন্ন ষ্টলবিলাক দেখিছে, অসমৰ বিভিন্ন ৰাজ্যৰ পৰা, চৰি অসমৰ বিভিন্ন জিলাৰ পৰা বিভিন্ন আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত সামগ্ৰীৰ লগতে ভাৰতৰ বিভিন্ন প্ৰদেশ, জম্মু কাশ্মীৰ, হাৰিয়ানা, পঞ্জাৱ, উত্তৰ প্ৰদেশ, বিহাৰ আদি বিভিন্ন ৰাজ্যৰ পৰা তেওঁলোকে তেওঁলোকৰ ৰাজ্যত উৎপাদিত সামগ্ৰীসমূহ লৈ আহিছে। লগতে ইয়াত সন্ধিয়া ছটাৰ পৰা সাংস্কৃতিক অনুষ্ঠান এই ফিল্ডতে অনুষ্ঠিত হয়। গতিকে আপোনালোকেও আহিব পাৰে বন্ধুসকল। যোৱা 19 জানুৱাৰীৰ পৰা এই অনুষ্ঠান ইয়াত অনুষ্ঠিত হৈ আহিছে আৰু অহা 1 ফেব্ৰুৱাৰীলৈকে ইয়াত থাকিব। গতিকে সময় সুবিধা পালে আপোনালোকেও ইয়াত আহি এপাক মাৰি যাব পাৰে। গতিকে আহকচোন, এয়া আপোনালোকে চকী দেখিছে, আৰামী চকী। এয়া ব্যৱসায়ীজনে 2000 টকা বুলি কৈছে, হয়তো অলপ দাম দৰ কৰিলে কিছু কম বেছি হ'ব পাৰে, 1800 টকা মানত দিব নেকি। এয়া চাওক, বাঁহেৰে নিৰ্মিত আৰামী চকী। এতিয়া বলকচোন অলপ আগবাঢ়ি যাওঁ আৰু কি কি আছে। সকলোসমূহ আছে, ট্ৰেডিশ্যনেল ড্ৰেছসমূহ এয়া চাওক। এইফালে বিভিন্ন বেগসমূহ আছে, বেগৰ লগত আৰু কি কি আছে চাওকচোন। এইটো চাইডে অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা অহা আত্মসহায়ক গোটসমূহৰ দ্বাৰা উৎপাদিত সামগ্ৰীসমূহ ৰখা হৈছে। বাইদেউ, বটলত থকা কি হয়, কিনাৰ নেকি? মূল্য কিমান হয় কিহত ইউজ কৰিব পাৰি? যিবিলাক নাৰিকল গছ, আম গছ এইবিলাকে দিব পাৰি ন? ঠিক আছে, হয়। থেংক ইউ ফৰ ইয়ৰ ইনফৰমেশ্যন। এফালে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ষ্টল আছে, তেখেতসকলৰ দ্বাৰা উৎপাদিত সামগ্ৰীসমূহ ইয়াত আপোনালোকে দেখিবলৈ পাব। আৰু দ্বিতীয়তে এয়া শোণিতপুৰ ষ্টল, এইটো আচলতে মোৰ নিজা ডিষ্ট্ৰিক্টে বুলি ক'ব পাৰি, ময়ো শোণিতপুৰ ডিষ্ট্ৰিক্টৰে, বুজিছে বাইদেউ? জামগুৰিহাট, এইয়া আমাৰ বাইদেউহঁতে আনিছে, অঁ আমাৰ ভাইটি এটা আহিছে ডিউটিত। কেতিয়া বনোৱা বাইদেউ এই লাডুসমূহ? এনে আগৰ ষ্টকবিলাক শেষ হৈ গ'ল?
এটো কেতিয়ার স্টক হয় এটা আমাৰ এ সাইজৰ মান আছে ওকে ওকে 30 টকা কয় হয় বন্ধু সকল এ 30 টকা নারিকলৰ লাড়ু নহয় জানো এ তিলৰ লাড়ু 50 টকা পেকেট তেনে কৈ বিক্ৰী হৈ আছে অতি সস্তা দামত লগতে আচাৰ আছে মিক্স আচাৰ আমার বাইদ হতার ঠিক আছে দাম থ্যাংক ইউ মারে কি হয় বাইদ এই মাছ শুকান মাছ ইয়াত বিক্রি করবলে আনিছে বন্ধু সকলে এই সাত আপনাদের যদি শুকান মাছ বিচারে ইয়াত পাব দক্ষিণ খালমারার পরা আইছে ন করিমগঞ্জ ডিস্ট্রিক্টর ইয়া আপনাদের দেখবলে পাইছে কার্বি আংলং ডিস্ট্রিক্ট এয়া লগতে ধুনিয়া সব এনেকৈ বন্ধুসকল বিভিন্ন স্থলসমূহ আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকৰ ঘৰত পৰিয়ানে প্ৰতিটো সামগ্ৰী এই স্থলসমূহত আছে আৰু অতি সস্তা দামত বিভিন্ন ডিজাইনত আপোনালোকে পাব আৰু এই ভাই চাহাব আহে নাগপুৰ চে নাসিক চৰি নাগ নাসিক মহাৰাষ্ট্ৰ চে আহে আৰু ইয়ে কিয়া আহে ভাইয়া ब्लैक किशमिश ब्लैक किशमिश का फायदा क्या क्या है इससे ब्लड प्योरीफायर होता है बीपी कंट्रोल होता है कोलेस्ट्रॉल कंट्रोल होता है कौन सी भी इसमें सबसे अच्छी चीज ये इसका पानी पीने से किडनी को फिल्टर करता है लीवर को फिल्टर करता है छोटे बच्चों को विटामिन ए विटामिन सी कैल्शियम इसमें हाई कैल्शियम आता है ये बोन्स के लिए अच्छा रहता है पूरे फैमिली के लिए डॉक्टर जैसी सेवा करता है ये गले से लेकर कमर तक की 90% बीमारी का इलाज करता है ये एंटीऑक्सीडेंट चीज है एंटीऑक्सीडेंट এয়া আপোনালোকে চাহ কলা জামু কিশমিশ সরি কলা কিশমিশ বেক কালার কিশমিশ হ্যাঁ ইসকা কিয়া হ্যাঁ রেট 600 কেজি ইয়া পে নাসিক কে রেট মে ইয়া পে বেচ রহা হুঁ 600 রুপিস কেজি ওকে ইয়ে খাস কর কি ইয়ে সানড্রাইড চিজ হে অর্গ্যানিক চিজ হে ওকে ইসমে কোই কেমিক্যাল পেস্টিসাইড নাই হে প্রসেস নাই হে পেড় পে ইসকো 25 দিন মে সুকায়া হে ডাইরেক্টলি পেড় পে ওকে রেডি প্রসেস পে বতো গতিকে বন্ধুসকল এয়া বেক কিশমিশৰ ফাইদাসমূহ এখেতে ক'লে আপোনালোকে শুনিলে গতিকে আপোনালোকে যদি বেক কিশমিশ কিনিব বিচাৰে তেতিয়াহ'লে আমাৰ ইয়াত আহিব পাৰে মহাৰাষ্ট্ৰ ষ্টল হয় এইটো তেখেত নাসিকৰ পৰা আহিছে আৰু বেক কিশমিশ লৈ আহিছে 600 টকা কেজি বুলি কৈছে কুচ ডিস্কাউণ্ট মিলেগা কিয়া অ'কে 10% ডিস্কাউণ্টো পাব বুলি কৈছে গতিকে আপোনালোকে যদি ইয়াত আহে আৰু বেক কিশমিশ যদি কিনিব বিচাৰে তেতিয়াহ'লে এই দোকানখনলৈ এই ষ্টলখনলৈ আহিব পাৰে থেংক ইউ এইটো ছত্তিশগড়ৰ পৰা আহিছে বন্ধুসকলে ইয়াৰ চাহ আৰু এইটো ষ্টলটো আহিছে পাঞ্জাৱৰ পৰা লেডিজ আইটেম হয় না মেডাম এইটো হিমাচল প্ৰদেশৰ বিভিন্ন গহনাসমূহ আ অলংকাৰসমূহ লেডিজৰ কাৰণে হিমাচল প্ৰদেশৰ পৰা আহিছে বাইদেউ আৰু মই টুপি বিচাৰিছোঁ কিন্তু টুপি অনা নাই বোলে এইবাৰ যাই হওক অন্ধ্রপ্রদেশের পর অলঙ্কার সমূহ লই আইছে আমার ককাইদেবে মণিপুরের পর আইছে এখেত সকল আর মণিপুরে আ অলঙ্কার সমূহ আছে ইয়া আপনাদের চাই লোক এয়া বেক কিশমিশো খাই আছো তখেতে অল্প স্যাম্পল হিসেবে মোক দিছিলে খাবলে হরিয়ানার স্টল এয়া চাক এইটু আইছে বিহারের স্টল ইয়া বিভিন্ন বর্তন সমূহ আছে আর এইফাল দেখিছো আপনাদের
সাংস্কৃতিক অনুষ্ঠান চলি আছে, আরশি নয়ন নামৰ গানটো চলি আছে। এয়া তেলেঙ্গানা ৰাজ্যৰ পৰা অহা ষ্টল, ইয়াত বিভিন্ন বেগসমূহ পোৱা যায়। তেলেঙ্গানা সে আয়ে না ম্যাডাম? পিওর রেদা রে ক্যা? সবই পিওর রেদা? ও বেগ দিখাইয়ে দিও। এ ওয়ালা? হ্যাঁ। क्या कॉस्ट है? ऐसे होगा, उधर से बोलने से भी होगा क्या? 1600 कुछ डिस्काउंट होगा क्या? 10% है। कम रेंज वाला जेंट्स के लिए कौन सा है? ओके 1000 रुपीज़ का है। ठीक है ठीक है ठीक है, थैंक यू। ठीक है, अच्छा बात है। कितना 19 तारीख से है ना? 1 तारीख को खत्म। अनुराग्स वीडियो हाँ 1 तारीख को खत्म। हाँ 1 तारीख 1 फरवरी को ख़त्म होगा। बिक्री अच्छा हुआ है ना? थैंक यू।